বান্ধৱী সকল পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে কমন এন্ট্ৰেন্স এক্সাম দিয়াৰ কাৰণে ফাৰ্মাচী এণ্ড নাৰ্ছিঙৰ কাৰণে যদি ফৰ্ম ফিল আপ কৰিছে, আপুনি যদি পে'মেণ্ট কৰিব পৰা নাই, আপুনি কেনেকৈ পে'মেণ্ট কৰিব এই ভিডিঅ'ৰ জৰিয়তে জনাই দিম। আৰু কেনেকৈ এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব ইয়াৰ আগৰ ভিডিঅ'টোত জনাই দিছিলোঁ। গতিকে যদি কিবা প্ৰব্লেম পাইছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আপোনালোকক নিশ্চয় হেল্প কৰিম। আৰু এতিয়া আপুনি যদি আগতে এপ্লিকেশ্যন কৰিছে, আপোনাৰ যেতিয়া এপ্লিকেশ্যন নাম্বাৰটো আহিছে, এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড দি আপুনি এইটো লগইন কৰি ল'ব। লগইনত ক্লিক কৰি দিলে আপোনাৰ ইউজাৰ নেম নাইবা এপ্লিকেশ্যন নাম্বাৰ পাছৱৰ্ড দি লগইনত ক্লিক কৰি দিব। আপুনি যদি পাছৱৰ্ডটো পাহৰি গৈছে, এপ্লিকেশ্যন নম্বৰ পাহৰি গৈছে, আপুনি ফৰগেট পাছৱৰ্ড কৰি দিব। ফৰগেট পাছৱৰ্ড কৰি দিলে আপোনাৰ হৈ যাব। এতিয়া আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড দি লগইনত ক্লিক কৰি দিব। এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড দি লগইন কৰিলে আপোনাৰ ডিটেইলছটো আহি যাব। ইয়াত আপুনি আপোনাৰ ডিটেইলছটো চাব পাৰে। চোৱাৰ পিছত আপুনি তলত আহিলে ইম্পৰ্টেণ্ট এটা নোট দেখা পাব। পে'মেণ্ট ষ্টেটাছ উইল বি ছাকচেছফুল আফটাৰ 1 and 2 days। এই পে'মেণ্ট ষ্টেটাছ ষ্টিল পাৰচেছড পেণ্ডিং আফটাৰ 2 days। আপোনাৰ যদি 2 দিন পিছতো যদি আপোনাৰ পেণ্ডিং দেখায়, আপুনি ইমিডিয়েট আপুনি হেল্পলাইন নাম্বাৰত কল কৰি জনাব। তাৰপিছত ইয়াত এইটো পেজত অহাৰ পিছত আপুনি ইয়াত চাব পাৰে অনলাইন পে'মেণ্ট। আপুনি এইটো অনলাইন পে'মেণ্টত ক্লিক কৰি দিব। আপুনি অনলাইন পে'মেণ্টত ক্লিক কৰাৰ পিছত আপোনাৰ এনেকৈ পেজটো আহি যাব। এতিয়া আপুনি বক্সত টিক মাৰ্ক কৰি দিব। দিয়াৰ পিছত আপুনি প্ৰচিডত ক্লিক কৰি দিব। আপুনি প্ৰচিডত ক্লিক কৰি দিলে আপুনি এইটো পেজলৈ আহিব। আপুনি চাব পাৰে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্স। অহাৰ পিছত আপুনি ইয়াত চিলেক্ট পে'মেণ্ট কেটাগৰী, আপুনি ইয়াত পে'মেণ্ট কেটাগৰী লিখিব। ইয়াত দিয়া আছে ফিজ ফৰ CEE 2022, আপুনি ইয়াত ক্লিক কৰি দিব। দিয়াৰ পিছত ইয়াত আপোনাৰ ডিটেইলছটো আহিব। কেণ্ডিডেট নেম, ফাদাৰ নেম, ডেট অফ বাৰ্থ, মাদাৰ নেম, মোবাইল নাম্বাৰ, এপ্লিকেশ্যন নাম্বাৰ, এমাউণ্টটো দিয়া আছে। আপুনি ষ্টাৰ মাৰ্কবিলাক ফিল আপ কৰিব লাগিব। প্লিজ ইণ্টাৰ ইয়ৰ নেম, ডেট অফ বাৰ্থ আপুনি দিব লাগিব। তাৰপিছত নেম, ডেট অফ বাৰ্থ, মোবাইল নাম্বাৰ, ইমেইল ID সম্পূৰ্ণখন দি আপুনি ছাবমিটত ক্লিক কৰি দিব। সম্পূৰ্ণ ডিটেইলছখিনি দিয়াৰ পিছত আপুনি ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপুনি অলপ টাইম ৱেইট কৰিব। আপুনি ছাবমিট কৰি দিয়াৰ পিছত এইটো পেজত আহিব। এইটো পেজত অহাৰ পিছত আপুনি যদি সকলো ঠিকে ঠাকে আছে, আপুনি কনফাৰ্মত ক্লিক কৰি দিব। কনফাৰ্মত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ আন এটা পেজ অ'পেন হ'ব। কনফাৰ্মত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এইটো পেজ আহিব। আপুনি কোনটো ষ্টেট বেংক নাইবা আদাৰ ইণ্টাৰনেট বেংকিং, ষ্টেট বেংক ATM ডেবিট কাৰ্ড, আদাৰ ডেবিট কাৰ্ড আপুনি দি আপুনি পে'মেণ্ট কৰিব পাৰিব। যিকেইটা অপশ্যন দিয়া আছে আপুনি সকলো বা UPIৰে আপুনি পে'মেণ্ট কৰিব পাৰিব। সকলোখিনি দি আপুনি যিকেইটা অপশ্যন দিয়া আছে আপুনি পে'মেণ্ট কৰিব পাৰিব। আপুনি যদি UPIৰে পে'মেণ্ট কৰিব খুজিছে 15 টকা চাৰ্জ ল'ব। আপুনি যদি ষ্টেট বেংক ATM ডেবিট কাৰ্ড দি কৰিব খুজিছে কোনো ধৰণৰ নলয়। আপুনি ক্লিক হিয়াৰ আপুনি ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ইয়াত আপোনাৰ কাৰ্ড নাম্বাৰ দিবলৈ দিব। তাৰপিছত এক্সপিৰি ডেট, আপোনাৰ কাৰ্ড হোল্ডাৰ নেম, CVV আৰু আদাৰ টাইপ কেৰেক্টাৰ দি আপুনি পে'ত ক্লিক কৰি দিলে আপোনাৰ পে'মেণ্ট হৈ যাব। এনেকৈ আপুনি পে'মেণ্ট কৰিব পাৰে। ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰি দিব আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এনেকৈ পে'মেণ্ট কৰিব পাৰে। আৰু পে'মেণ্টটো কৰাৰ পিছত 2 দিনৰ পিছত আপোনাৰ পে'মেণ্টটো ছাকচেছফুল হ'ব। 2 দিন পিছতো যদি আপোনাৰ পেণ্ডিং দেখায়, তেতিয়াহ'লে আপুনি হেল্পলাইন নাম্বাৰত কল কৰিব। থেংক ইউ।